আৰু এফালে আহি থাকোঁতে মানে ৰখা মানে মেইন চাৰিআলিৰ লগতে অভাৰব্ৰিজৰ কাষতে এখন মানে ইউনিক মানে পূজা মণ্ডপ দেখা পালোঁ, সেইখনো চাবলৈ ৰখি। হেল্লো গাইজ, ইজ এনএমচি ফ্ৰম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল গুৱাহাটী বাইকাৰ্চ নয়ন। আৰু আজি হৈছে অষ্টমী আৰু বিদ্যাদা আৰু মই আমি দুজন আহি গ'লোঁ মানে পূজা চাবলৈ। আৰু আজি আমি ক'ত ক'ত গৈ আছোঁ বোলে? ৰহাত যাম, এতিয়া টোল গেট পাইছোঁহি, ৰহাত যাম, ৰহাৰ পিছত আমি মৰিগাঁও যাম, তাৰপিছত বাবুজিয়াত চাম। আজি মানে আমি গোটেই ৰাতিটোৰ কাৰণে ওলাই আহিছোঁ, আমি এতিয়া প্ৰথমে গৈ আছোঁ মানে ৰহালৈ, ৰহাত পূজা চাম, ৰহাৰ পিছত আমি যাম মানে বাৰপূজীয়া, বাৰপূজীয়াৰ পৰা যাম মৰিগাঁও, মৰিগাঁও পিছত যাম আমি জাগীৰোড। ৰহা টোলগেট আহি পাই গ'লোঁ আৰু এতিয়া আমি ইয়াৰ পৰা প্ৰথমে যাম ৰহালৈ, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু আমি আজি ক'ত ক'ত যাওঁ গোটেইবোৰ দেখুৱাই থাকিম। ৰহা অভাৰব্ৰিজ আহি পাই গ'লোঁ আৰু এই অভাৰব্ৰিজৰ ওপৰৰ পৰা মানে ইয়াৰ তলৰ ভিউটো চাই লওক। তলত মানুহৰ ভিৰ দেখি আমাৰ একেবাৰে ভয় লাগি গৈছে, মানে ভিতৰত সোমাব পাৰিম নে নাই, ইমান মানে বেছি মানুহৰ ভিৰ। আৰু এইফালে আহি থাকোঁতে মানে ৰখা মানে মেইন চাৰিআলিৰ লগতে অভাৰব্ৰিজৰ কাষতে এখন মানে ইউনিক মানে পূজা মণ্ডপ দেখা পালোঁ, সেইখনো চাবলৈ ৰখিছোঁ আৰু সেইখননো কিয় ইউনিক বুলি কৈছে গোটেই আপোনাক দেখুৱাই থাকিম, তাৰে ভিডিঅ'টো আপোনালোকে চাই থাকক। আৰু এইফালে পূজা মণ্ডপ চাব পাৰে, ইয়াত দুডাল অজগৰ খাপ আছে আৰু মানুহৰ ভিৰ চাওক তলত, একদম পৰুৱাৰ নিচিনা অৱস্থা হৈ আছে। এইফালে যে চাবলৈ যায় মানে কমেও এক কিলোমিটাৰমান দীঘল হ'ব এই লাইনটো, আৰু ইয়াত সোমাব হ'লে মানে লাইন পাতি পাতি অৱস্থা বেয়া হৈ যাব। সেয়ে আমি মানে ওপৰৰ পৰাই চাই আছোঁ এতিয়া, পিছত মানে চাম আৰু এতিয়া মানুহৰ ভিৰটো কমিব। এফালে দেখিব পাইছে এফালে মানুহবোৰ ওলাই আছে, তাৰ কাৰণে এইফালে সাপডালে মুখখন মেলি দিছে আৰু মানুহবোৰ ওলাই আছে, আৰু ওপৰফালে মানে সাপে নেজ জোকাৰি আছে চাই লওক। আৰু মানে এইফালে সাপডালে যেতিয়া মুখখন মেলি দিয়ে তেতিয়া মানে এনেকৈ মানুহবোৰ ওলাই আহে, আৰু যেতিয়াই মানে মানুহবোৰ ওলাই হৈ যায় আৰু ভিতৰতো খালী হৈ যায় তেতিয়াই মানে কি হয়, আৰু এইফালৰ সাপডালে মানে মুখখন মেলি দিয়ে তেতিয়া মানে এইফালে মানুহখিনি মানে সোমাই যায়। আৰু ইয়াত মানে এবাৰ লিমিটতহে মানুহ সোমাব দিয়া হৈছে, মানে একেলগে মানে গোটেইবোৰ সোমাব দিয়া হোৱা নাই। চাওক কি ধুনীয়াকৈ সাপডালে মুখখন মেলি দিছে আৰু মানুহবোৰ মানে পূৰা এফালৰ পৰা সোমাই আছে, আৰু যেতিয়াই মানে মানুহখিনি সোমাই হৈ যাব তেতিয়াই মানে সাপডালে মুখখন জপাই দিব আৰু লগালগ মানে সেইফালৰ সাপডালে মুখখন মেলি দিব আৰু এইফালৰ মানুহখিনি যে এইফালে সোমা তেতিয়া মানে সেইফালে এনেকৈ ওলাই আহে। ৰহা চাৰিআলি আহি পাই গ'লোঁ আৰু এইফালে মানে মানুহৰ ভিৰটো চাওক না, মানে বাইক পাৰ্কিং কৰিবলৈ আমি মানে জাগা বিচাৰি পোৱা নাই। আমাৰ আগুনলৈ পাহৰিয়া বুলি আৰু এইটো বেবজীয়াৰ পৰা ৰহাৰ পৰা খাই আছোঁ, খাই আছোঁ ইমানে ভিৰ মানে আমাৰ মানে ঠেলা হেঁচা খাবলৈ মানে ভয় লাগিল আৰু ভিতৰত সোমাই লয়। সেয়ে মানে এতিয়া মানে আমি তাত মানে ৰাস্তা ৰাস্তা ঘূৰিব আহিছোঁ, অলপ ভিৰটো কমক দেৰিকৈ আহিম আৰু তাৰপাছত আমি পূজা চাম। সেই এতিয়া মানে আমি দুজন পৰা ওলাই আহিলোঁ, তে কি কয়, অঁ নহ'লে এইখন ভিৰত আৰু নোৱাৰি দি ধেমালি ভিৰ হৈ আছে। আকৌ ৰহা আহি পাই গ'লোঁ মানে মৰিগাঁৱত পূজা চাই কৰি আকৌ ৰহা আহি পাই গ'লোঁ আৰু এতিয়া মানে টাইম হৈছে 1:30 বাজিছে, কিন্তু তথাপিও মানে মানুহৰ ভিৰটো ইয়াত এতিয়াও কমাই নাই। তেতিয়া মানে ইয়াত ইমানেই বেছি ভিৰ আছিল, আমি মানে চিধাই মানে মৰিগাঁও পালোঁগৈ আৰু মৰিগাঁৱত পূজা চাই আহিলোঁ আৰু এতিয়া প্ৰায় 2:00 বাজিলহি আৰু ৰহাৰ মানে পূজা শেষেই হৈ থাকিল, মানে ইয়াত পূজা চাবই নাপালোঁ। অথনিয়ে মানে যি দেখিলোঁ আৰু এয়া অভাৰব্ৰিজৰ ওপৰৰ পৰা সেয়ে ইয়াত পূজা চোৱা নিচিনা হ'ল, আৰু গতিকে বেছি দেৰি কৰি লাভ নাই, আমিও ঘৰত গৈ থাকোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক আৰু কমেণ্ট এটা কৰি দিব আৰু যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ঘৰত থকা বেল আইকনটো দবাই দিব।